সকলকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বহুতে ৰিকুৱেষ্ট কৰিছে কি মই মাংস বনাই দেখাব লাগে, সেয়েহে আপোনালোকৰ মাজলৈ মই আজি খাহী মাংস বনাওঁ বুলি ভাবিছোঁ। খুব সাধাৰণভাৱে ঘৰত বনাওঁ আৰু সেয়াই মই ভিডিঅ' কৰি আপোনালোকৰ ওচৰত দেখাব বিচাৰিছোঁ। যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু আপোনালোকৰ পৰিয়ালবৰ্গ বন্ধু বান্ধৱীসকললৈ মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু প্লিজ প্লিজ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে পৰৱৰ্তী ভিডিঅ'সমূহ দিলে মই আপোনালোকৰ ওচৰলৈ যাব পাৰোঁ। আহক তেনেহ'লে খুব সাধাৰণভাৱে ঘৰত মই কেনেকৈ বনাইছোঁ খাহী মাংস বনাওঁ। বহু ধৰণে খাহী মাংস বনাব পাৰে, আজি মই একদম চিম্পুলকৈ বনাইছোঁ। আহকচোন মোৰ ভিডিঅ'টোৰ মাজলৈ যাওঁ। বনাবলৈ লোৱা মাংসৰ ৰেচিপিটোৰ বাবে মই লৈছোঁ 1 কেজি খাহী মাংস আৰু এয়া পৰিমাণ অনুসৰি লৈছোঁ মই 5টা পিঁয়াজ, 1টা সৰু নহৰু আৰু 1 টুকুৰা আদা, নিমখ পৰিমাণ অনুসৰি, এয়া লৈছোঁ লং ইলাচি, ডালচেনি, গৰম মছলা আৰু জিৰা ধনিয়া গুড়া 1 চামুচ। ঘৰুৱা হালধিৰ বাবে মই লৈছোঁ 1 চামুচ হালধি আৰু অকণমান ৰঙৰ বাবে লৈছোঁ ৰেড চিলি। আজি বনাবলৈ লোৱা এই খাহী মাংসখিনি মই তেল অলপ দিছোঁ নিমখ পৰিমাণ অনুসৰি আৰু এয়া জিৰা আৰু ধনিয়া ঘৰতে পিচি লোৱা এয়া মছলা দিছোঁ। মই মছলা কমেই দিওঁ বাৰু, এয়া আৰু অলপ হালধি দিওঁ, কমকৈ দিছোঁ, মই পাছত আৰু দিব লাগিব হালধি, এতিয়া মই কমাই দিছোঁ। এইখিনি মই এতিয়া ধুনীয়াকৈ মাৰি লওঁ, মাৰি মই ধুনীয়াকৈ মাৰি 1 ঘণ্টাৰ কাৰণে ৰাখি দিম। কিছুমানে দৈও দিয়ে, মই দৈ দিয়া নাই, এনেকৈ চিম্পুলকৈ মই এয়া মাৰি 1 ঘণ্টাৰ কাৰণে ৰাখি দিছোঁ। কুকাৰত তেল গৰম হ'ল, ইয়াত মই এতিয়া পিঁয়াজ দিছোঁ, অকণমান ৰঙচুৱা হ'বলৈ দিওঁ পিঁয়াজখিনি। খাচী মাংস মই কুকাৰতে বনাওঁ, অকণমান সিজিব লাগে যিহেতু। এয়া পিঁয়াজ ৰঙচুৱা এনেকুৱা হৈছে, মই কেঁচা গোন্ধটো মৰিবৰ কাৰণে পিঁয়াজখিনি এনেকৈ দি লৈছোঁ আৰু এয়া মাংসখিনি ইয়াত দি দিছোঁ। মাংসত মই মছলা যিহেতু এড কৰিয়ে থৈছোঁ, বিশেষকৈ নহয়, মই জিৰা আৰু ধনিয়া গুড়া অকণ দি থৈছোঁ। 1 ঘণ্টা মাৰি থ'ব লাগিব বুলি কথা নাই, আচলতে 10-15 মিনিট হ'লেও হয়। মছলাটো মাৰি অলপ সময় ৰাখিব লাগে, এইটো বাবে মাংস পিচবোৰ তেতিয়া অলপ টেষ্টি হয়। আৰু মই ইয়াত অকণমান অথনি মছলা থৈছোঁ, নিমখ দিছোঁ, হালধি দিছোঁ আৰু এতিয়া অকণমান মাত্ৰ ৰঙা জলক ইয়াৰ অকণমান দি দিছোঁ, বিশেষ নিদিওঁ, মই খুব চিম্পুলকৈ বনাওঁ। এয়া মই 1 মিনিট আৰু 2 মিনিটৰ অন্তৰে অন্তৰে অকণমান লৰাই থাকিম। এয়া মই 1 মিনিট 2 মিনিটৰ অন্তৰে অন্তৰে লৰাই আছোঁ, এনেকুৱা হৈছে। এইটো মুহূৰ্তত ঠিক পানী দিবলৈ আৰু অলপ সময় বাকী আছে, পানী দিয়াৰ আগে আগে মই এয়া আদা নহৰু দিছোঁ, আদা নহৰু অকণমান পিচি এয়া মই দি দিছোঁ আৰু গৰম মছলা মই ইমানকণ দিছোঁ, গৰম মছলা, ইলাচি, লং ইলাচি, ডালচেনি এয়া আৰু আদা নহৰু এয়া দি মই আৰু অকণমান ভাজোঁ। পানীখিনি যেতিয়া এই তেলখিনি সিজিব তেতিয়া মই গৰম পানী দিম, গৰম পানী দি এটা জোখত আৰু যোনে যেনেকুৱা মানে জোল কৰে বা গ্ৰেভি কৰে পানীখিনি দি এই কুকাৰত মই 3টা হুইচেল দিয়াম। কুকাৰত খাচী মাংসটো বনালে ভালদৰে সিজি যায়, সেইকাৰণে মাংসটো সিজিলে টেষ্ট লাগে। ঠিক আছে, মই এইখিনি অলপ হ'বলৈ দিওঁ, হৈ গ'ল। মই এয়া এটা বাটিত বাঢ়ি দেখুৱাইছোঁ, এনেকুৱা জোখতে মই এনেধৰণেই মই খাচী মাংস বনাওঁ। যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে আশা কৰোঁ আপোনালোকেও বনাই চাব। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে সকলোলৈ ধন্যবাদ থাকিল।